কৈ দিয়া, ধুনীয়া লাগিছে দেই গোটেইটো। বিহাৰী বিয়া খাবলৈ ওলাইছে দেই এইফালে ইহঁতি। বিয়া খাবলৈ যাবলৈ ৰেডি হৈ আছে। মই যাওঁ অসমীয়া বিয়া এখন খাবলৈ, পায় তোলনি বিয়া, বিহাৰী বিয়া খাইগৈ। বোলে সপিটি ৰেডি হৈ আছে, দিখু ৰেডি হৈ আছে, ব্লেক ব্লেক পিন্ধি সিহঁতৰ লগত যাব, মায়ে মই অসমীয়া বিয়া খাব। এন্ধাৰ পুপুক চঞ্জালো আৰু চাবি আৰু। হেল্ল' আকৌ ওলাইছোঁ, আজি তুলনি বিয়া খাবলৈ ওলাইছোঁ, পাই একদিন বৰ বিয়া বৰ বিয়া, আজি তুলনি বিয়া। আজিও মানে মোৰ লগৰ ছোৱালী যিয়ে কৰে তুলনি বিয়া হয়, সেইবোৰ সোনকালে সোনকালে বিয়া পাতি পাতি এতিয়া বিয়া খাবলৈ পাইছোঁ আৰু। মই মোৰ কপালেই ভাল আৰু, তাহাঁতৰ জহতে বিয়াবোৰ খাই লওঁ আৰু। নিজৰতো ল'ৰাহে দুটা, ছোৱালীটো নহ'লে আৰু। নকাৰ ৰ'দ দিছেও চাবই পৰা নাই, সেইফালৰ পৰা ভণ্টিহঁত আহি আছে। আমি তিনিটা এতিয়া খোজো খোজোকে সেইখিনিলৈকে ওলাই যাম, আমাৰ তিনিআলিটোলৈকে। তাৰপিছত সেইডোখৰ তাহাঁতৰ লগত যামগৈ আৰু। আমাৰ এজনৰ ভাগৰ লাগি গ'ল বোলে, নাযায় আৰু বিয়া খাবলৈ, আমাকে পঠিয়াইছে। আকৌ সেই সখীয়ানীহঁত আছে, তাহাঁতক এৰি থৈ আছোঁ, তাহাঁতিও যাব বোলে। সেইফালে বিহাৰী বিয়া এখন আছে, সেইখন যাব। এতিয়া গৈ লওঁগৈ তাত কি কি পাওঁ দেখা আৰু। তই কৈ নাচাওঁ, ধুনীয়া লাগিছে, মাকৰ জেৰক সৰুতে যে। আমি ককা কাই থাকে এইভাগৰ, কি যে দিনকাল আহিলে আমাৰ চব গুটি লৈ লওঁগৈ। সেইফালে নাচি আছে এজন দেই, মই জুম কৰি দেখাই আছো, বিয়া পূৰা লাগিছে এজনৰ গাত। কেতিয়া ওলাইছে বেলেগ লাগি আছে আৰু ৰাইজে কেনেকে। পুৰাম মাৰিছে হ'ব এতিয়া, পুৰাম মাৰিছে। হাই কৈ দিয়া এফালে চোৱা, হাই কৈ দিয়া।
লুকাইছে এই পইলা পইলা আইও কইছে কেন আছে মিনা যাবা আমা ভাড়ে যাও বাই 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 গুড ইভিনিং কালি ভিডিওটো সামৰা নহ'ল আজি মানে দিনৰ দিনটো ধাবাতে থাকিবলগীয়া হ'ল কিবা কাম এটাৰ কাৰণে গৈছিলোঁ তাৰপিছত ধাবাত থকা ল'ৰাজনো আকৌ আজি এফালে গুচি গ'ল তাৰপিছত আমি ধাবাত বন্দী হৈ থাকিবলগীয়া হ'ল তাত থাকোঁতে আকৌ আমাৰ মানে ভাগিন ছোৱালীজনী আহিলে তাই আকৌ শ্বৰ্ট ফিল্ম এখনো কৰি আছে মানে কি নামটো আছিলে মই পাহৰি গ'লোঁ দেই পিছত মই ক'ম বাৰু তাৰপিছত সেইকেইটা তাই শ্বৰ্ট দুটামান লৈ আছিলে তাৰপিছত তাই কাপোৰ দৰকাৰ হ'ল শেষত মোৰ নিজৰ কাপোৰ খুলি দিবগৈলগীয়া হ'ল দেই মোৰ কাপোৰ পিন্ধি পেলাই তাই শ্বুটিং কৰিছে তাৰপিছত তাই ককৰ মই পিন্ধি মোৰ তাই পিন্ধি পেলাই সেই শ্বৰ্টত দিলে তাৰপিছত আমাৰ তাতে চাহ তাহ খাই কৰি গ'লগৈ আৰু আপোনালোকে চাব তাই এখন শ্বৰ্ট ফিল্ম কৈছে আগতে কেইবাখনো কৰিছে এতিয়া কিবা কি বৈষ্ণৱী বুলি আছিলে সেইখন আপোনালোকে চাব মৰম দিব তাইক আমাৰ ভাগিনজনীক এইফালে আমাৰ পুপু মোক শুবলৈ মাতি আনি থৈছে তাৰপিছত মই এইফালে অকণমান খীৰ অকণ আছিলে খাবলৈ লৈছোঁ এই খাবলৈ দিয়া নাই তাৰপিছত এইকেইদিন বিয়া খাবলৈ পিন্ধি পিনি কাপোৰবোৰ দেখিছে মই গোটেজত ভৰুৱাই আনো চব জাপি জাপি এনেকৈহে থৈ গৈছোঁ মানে ভৰুৱাই এলাহত মই গাটো ঠিক নহয় বুলি অকণমান শুই আছে তাৰপিছত মানে আৰু ফোনত কথা পাতি আছে এয়া অন্য লগত হওক এতিয়া আকৌ নাগিন চাই আছে দিখু গ'ল তাৰ গ'লে কালি তাৰপিছত আমি পুপু মই এতিয়া বিছনাতে আছোঁ আৰু আজি আমাৰ ভিডিঅ'টো ইমানেই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ বাই বাই